Tiap hari. Hey guys, sokol ka. এয়া মই পুখুৰীলৈ গৈছোঁ। পুখুৰীটো আছে পথাৰৰ মাজত আৰু সৌৱা মানুহ লাগি আছে মানে পানী সিঁচাত। আৰু আজি অকণমান উঠা দেৰি হ'ল মোৰ দেওবাৰ বাবে। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে, এয়া পানী আহি পথাৰ পালহি আৰু সেইটো পুখুৰী। এয়া পুখুৰী প্ৰায় সিঁচি হ'লে আৰু সৌটো এটা পুখুৰী সিঁচিব আৰু এয়া এইকণ পানী শুকালেই হৈ যাব। আৰু ইয়াতে আপোনালোকে ভালকৈ চাই ইয়াত সৰু সৰু মাছবিলাক জপে ফুৰিছে আৰু সৌ কণত এটা আছে সেইটো সিঁচিব, মানে তিনিটা পুখুৰী সিঁচিব। আৰু অলপ সময়ৰ বাবে মই ঘৰলৈ আহিছিলোঁ। ঘৰত এয়া কাম চলি আছে, মানে কাপোৰ চিলাই আছে। আৰু মাইনাই কচোন কিমান লৈছে? 5 কুইণ্টেল তো বেছি কছ, 5 কুইণ্টেল কমে কছ। এতিয়া বৰ লগা আমাৰ লগত এয়া এইবোৰ গোটেই পানী পানী হৈ গ'ল। এটা পুখুৰী এইটো সিঁচি হ'ল। এতিয়া মাছ কিমান ল'লে কি কথা, মাছ ধৰিলোঁ বাৰু। এইটো এটা পুখুৰী সিঁচি হ'ল আৰু এইটো পুখুৰীৰ মাছ সম্ভৱ ইয়াত আছে। এয়া ইয়াত মাছ, এইটো এবাৰ বেছি ডাঙৰ মাছ নল'লে চব আৰু এইটো এটা সিঁচি আছে। মই যিহেতু কৈছিলোঁ যে তিনিটা পুখুৰী সিঁচিব, সেইবাবে এইফালে এইটোতো প্ৰায় হ'লেই আৰু এইফালে আৰু এটা পুখুৰী আছে। এই পুখুৰীটোত মেচিন লগালে আৰু এইটো সিঁচিব। সেইবাবে আপোনালোকে ভিডিঅ'টো চাই যোগাবলৈকে আৰু সৌৱা সেইফালে মই পুখুৰীটো নামিলোগৈ। মানে এনে পুখুৰীটো নামিবলৈ ভয় লাগে, মানে বহুত কাঁইট আছে পুখুৰীটোত, কিন্তু তথাপিও নামিলোঁ। আৰু এয়া মাছ তাত এই পুখুৰীটোত মানে এবাৰ নমাৰ পিছত লৰচৰ কৰি থাকিব নোৱাৰি, বহুত কাঁইট আছে। কিমান পালে ইটোত মাছ ধৰি হ'ল আৰু এতিয়া আমি এইটোলৈ আহিছোঁ, এইটোত ধৰোঁ। A few moments later. আৰু এই অৱশেষত মাছ ধৰাৰ পাছত এনেকৈ আমাৰ মাছ ভাগ কৰে, মানে সকলোলৈকে আমাৰ বংশ ভাগ কৰে আৰু এই এনেকেই মাছ ভাগ হ'ল। গাইজ, এতিয়া দিনৰ সকলোবোৰ আপোনালোকে দেখিলে। এতিয়া ৰাতি আমাৰ ঘৰলৈ আহিছে আলহী। আলহী মানে বেছি দূৰৰ আলহী নহয়, গাঁৱৰে আলহী। আপোনালোকে দেখিলে হয়তো চিনি পাব, ব'লক আপোনালোকক দেখাই দিওঁগৈ। আৰু আমাৰ আলহী আহিলে মানে আলহী আহি ডাইৰেক্ট পাকঘৰত আপোনালোকে আপোনালোকে চিনি পাব। হাই দি দিয়ক। এইফালে আপোনালোকে চিনি পাইছে চাগে, মনীষাচ ব্লগছ এণ্ড কিটচেন চেনেলটো দেখিছে, মোতকৈ বেছি পপুলাৰ বাৰু। সেইকাৰণে মই আজি বহুত দিনৰ মূৰত দিছোঁ ব্লগ। এই আজি মাছো আছে দিনৰে, দেখিলে পুখুৰী সিঁচা, তাৰফালে মাংস এইফালে বিকি আহিছে, খাইদিতা বিকি এইফালে চব আয়োজন আছে। আজি কি কি হ'ব কৈ দে? মই এইকাৰণে কম বুলি কৈছো, মোৰ ব্লগত নুলিয়াই বুলি মই ক'ম। আজি কি আছে? লোকেল মাছ, ভাতটো নহ'ব নি? ব্লগ
এনেকে সৰু সুৰা পাৰ্টি চলি থাকিব লাগে হয়নে মাজে মাজে এই পাৰ্টি আমাৰ খালি আয়োজন কৰিছে এগৰাকী হয় নাই হেল্ল' হ'ব আলহী ভাল দিনত ওলালি সবফালে মিলি গ'ল নে আজি দেওবাৰো প্ৰেষ্টিজ নাই হকিংছ হকিংছ হ'ব দেউতা বাই বাই বাকীখিনি এয়া মনীষা বাই মাংস বনাবলৈ লৈছে কৈ দিয়ক কি কি লৈছে দেখিছে নহয় এফালে আছে আদা নহৰু ধনিয়া বইল আলুগুটি আৰু মাংসত মানে মই বইল আলুগুটিয়ে দিওঁ এফালে বিলাহী কেঁচা জলকীয়া পিঁয়াজ মছলা আৰু এয়া মাংস তাৰপৰা দেখাই যাম আপোনালোকে চাই থাকক কেনেকৈ কি হয়গৈ মই ইমান বনোৱা ইমান এক্সপিৰিয়েঞ্চ নাই দে তথাপিও তাই বুলি আজি খাই চাম কেনেকুৱা হয় হয়নে প্ৰথম আৰু দেখিছা নে আমাৰ জুইত বনাইছে জুইত মানে টেষ্টে বেলেগ হয় নে এইফালে বেটেল হৈ গ'ল আমাৰ এফালে খানা ৰেডি কৈ দিয়ক এফালে ভিউৱাৰ্ছক খাই লওঁ বুলি কৈ ঠিক আছে বাই ভাত চাত খাই হৈ গ'ল এফালে মনীষা বাইদে ৰিলত লাগি আছে ৰিল বনোৱাত লাগি আছে আৰু এতিয়া মই ব্লগ মানতে শেষ কৰি দিছো মানে বাই বাই